नमस्कार बंधु बान्धव वेलकम बैक टू माय चैनल आज मैं भिडिओ तो ये करूँ आज मातृदिवस मातृदिवस दिना मातृलै सकलोए मन पड़े मैं भाविल आपनर ऊर शेयर करूँ क्यों मोर मा ढुकुआ आज प्राय 28 बछर हो गल एतियालैके मार जी आशीर्वाद पाइछो आरु सेबाबे आज इमान आज डांगर दीघल हब पारिछो माक नापालो जदिओ देउताय इमानखिनि मरम दि आहिछे आरु डांगर दीघल करिछे सेबाबे सकलो मनत पड़े आरु आज भाविलो आपोनाक अस्त मयो शेयर करू कारण मात्रि दिबखर दिना सकलो माकलो सकलोए সকলোৱে মাকলৈ মনত পৰে সেইবাবে ময়ো স্মৰণ কৰিলোঁ লগতে পৃথিৱীত সকলো মাতৃলৈ মোৰ শ্ৰদ্ধা আৰু আন্তৰিকতা আছে সকলোৱে সুখ শান্তিৰে থাকক সেই কামনা কৰিছোঁ আৰু সেইবাবে আজি মই ভিডিঅটো কৰিলোঁ আৰু সকলোৱে মোৰ ভিডিঅসমূহ চাব আগলৈও মই ভিডিঅ দি যাম এনেদৰে সকলোৱে চাব লাইক কমেন্ট কৰিব কেৱল আজি মাতৃ দিবসৰ দিনা মাতৃলৈ মনত পৰাৰ বাবে মই আজি ভিডিঅটো কৰিলোঁ কাৰণ সকলোৱে ইনষ্টাগ্ৰামত বা হোৱাটছএপত সকলোৱে শ্বেয়াৰ কৰে নিজৰ মাকৰ ডিপিখন দি মোৰ তেনেকুৱা কোনো স্মৃতি নাই মাতৃ মালৈ মনত পৰিছে যদিও মোৰ ফটো একপিও নাই আমাৰ হাতত বহুত সৰু অৱস্থাতে মা ঢুকাই গৈছিল আৰু ভাবিলোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ লগতে সকলো মালৈ মোৰ আন্তৰিকতা আন্তৰিক শ্ৰদ্ধা মৰম নিবেদিছোঁ এনেদৰে আগলৈ সকলোকে মাতৃ বুলি কোৱাৰ লগে লগে মালৈ মনত পৰাৰ লগে লগে সকলোকে মই এনেদৰে শ্ৰদ্ধা নিবেদন কৰোঁ গতিকে আজি মই ভিডিঅ'টো ইমানকে ক'ব বিচাৰিছিলোঁ আৰু সকলোৱে মোৰ ভিডিঅ'সমূহ চাব লাইক শ্বেয়াৰ কমেণ্ট কৰিব আগলৈ মই এনেদৰে ভিডিঅ' দি যাম আৰু যিসকলে চোৱা নাই তেখেতসকলে চাব আৰু সকলোৱে মোৰ চেনেলটো সাবস্ক্রাইব করবলে নাপাহরিব ঠিক আছে আজলে আহো ধন্যবাদ।